হৈ আছে এগৰাকী আৰক্ষী বিষয়া। আৰক্ষী বিষয়াগৰাকীৰ কোনো সন্ধান নাই। ASI সন্তোষ চৌধুৰী 2022 চনৰ জুলাই মাহৰ পৰা অন্তৰ্ধান হৈ আছে ASI চৌধুৰী। ফার্স্ট এপিটিএফৰ কৰ্মৰত আছিল ASI সন্তোষ কুমাৰ চৌধুৰী। গুৱাহাটী শ্ৰীমন্তপুৰৰ দুৰ্নীতি নিবাৰকৰ কাৰ্যালয়ত নিযুক্ত হৈ আছে সন্তোষ চৌধুৰী। বিহাৰৰ বাসিন্দা সন্তোষ চৌধুৰী বিশাল সম্পত্তি আছে। গুৱাহাটী উত্তৰ গুৱাহাটীতো আছে অবাধ সম্পত্তি। পাঁচটা বেংক একাউণ্টত 2.5 কোটি টকা জমাও হৈ আছে। প্ৰাক্তন এগৰাকী ডিজিপিৰ তেওঁ ঘনিষ্ঠ আছিল, কিন্তু তেওঁ বৰ্তমান নিৰুদ্দেশ হৈ আছে। চি এম ভিজিলেন্সত গোচৰ ৰুজু আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে। কনিষ্টবলৰ পৰা ASI হৈ সন্তোষে নামে বেনামে সম্পত্তি গঢ়াৰ তথ্য পোৱা গৈছে। কৰ্মৰত অৱস্থাত বিভাগীয় তদন্তৰ সন্মুখীন হৈছিল আৰক্ষী বিষয়াজন। 2023ত আজাৰা থানাতো পলাতক ASI সন্তোষ চৌধুৰীৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ আছে। উচ্চ ন্যায়ালয়ে নাকচ কৰিছে পলাতক আৰক্ষী বিষয়াগৰাকীৰ জামিন। সন্তোষ কুমাৰ চৌধুৰীয়ে অসম এৰি পলায়ন কৰাৰ এতিয়া সন্দেহ প্ৰকাশ কৰা হৈছে, কাৰণ সন্তোষ কুমাৰ চৌধুৰীৰ ঘৰ হৈছে বিহাৰত। তেওঁ কনিষ্টবলৰ পৰা ASI হৈছিল, কিন্তু এগৰাকী ASIয়ে নামে বেনামে ইমানেই অবাধ সম্পত্তি গঢ়ি লৈছিল বা ইমান অবাধ সম্পত্তি তেওঁ গঢ়ি তুলিছিল। তাৰ ভিতৰত উত্তৰ গুৱাহাটীত তেওঁৰ সম্পত্তি আছে, গুৱাহাটীত তেওঁৰ সম্পত্তি আছে, আৰু তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ আছে, কিন্তু তেওঁ নিৰুদ্দেশ হৈ আছে। আমি এই মুহূৰ্তত দীপাংকৰ দাস আমাৰ সৈতে সংযুক্ত হৈ আছে নিউজ ৰুমৰ পৰা। আমি তেওঁৰ পৰা এই গোটেই কথাখিনিৰ ওপৰত সবিস্তাৰে জানিম। দীপাংকৰ, নিশ্চয় পাপৰি, আৰক্ষী বিষয়াগৰাকী হঠাৎ অন্তৰ্ধান হোৱাৰ খবৰটোক লৈ এই মুহূৰ্তত সেই আৰক্ষীৰ মাজত এক প্ৰকাৰ হাহাকাৰ পৰিৱেশ সৃষ্টি হৈছে। কাৰণ যিগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে, তাকো দুটাকৈ গোচৰ, আৰু তাৰপিছত 2022 চনৰ পৰা সেইগৰাকী আৰক্ষী বিষয়া এক প্ৰকাৰ পলাতক অৱস্থাত আছে, অৰ্থাৎ তেওঁ নিৰুদ্দেশ অৱস্থাত আছে। তাক লৈ এই মুহূৰ্তত আৰক্ষী বিপাঙত পৰিছে, আৰক্ষীৰ মাজত এক প্ৰকাৰ হাহাকাৰ লাগিছে যে ক'ত কিদৰে এই আৰক্ষীগৰাকীৰ সুমূত্ৰ আৰক্ষীয়ে লাভ কৰিব পাৰে। এই ধৰণৰ এটা ডিপাৰ্টমেণ্টেলি যিহেতু ইনকুৱাৰীয়ে পূৰ্বৰে পৰা চলি আছিল, তাৰপিছতো বিগত সময়ছোৱাত অৰ্থাৎ 2022 বৰ্ষৰ পৰা সেই আৰক্ষী বিষয়াগৰাকীৰ কোনো সন্ধান পোৱা নাই আৰক্ষী। আৰু তাৰপিছত এটা নতুন গোচৰ চি এম ভিজিলেন্সে ৰুজু কৰিছে, 04/2024 নম্বৰৰ যিটো গোচৰ ৰুজু কৰা হৈছে, তাৰ FIRৰ কপিটো আমি ছাইডৰ স্ক্ৰীনত দৰ্শকসকলক দেখুৱাইছোঁ, য'ত স্পষ্টভাৱে আৰক্ষীয়ে উল্লেখ কৰিছে তেওঁৰ প্ৰপাৰ্টিৰ তালিকা, তেওঁৰ বিৰুদ্ধে কি কি ধৰণৰ অভিযোগ আছে। সেই অভিযোগনামাসহ বৰ্তমান সেই 2 পৃষ্ঠাজোৰা FIRত প্ৰতিটো পৃষ্ঠাত প্ৰতিটো আখৰত এই বিস্ফোৰক তথ্য এই মুহূৰ্তত প্ৰকাশ পাইছে। গতিকে এই মুহূৰ্তত সেই ডাঙৰ খবৰটো আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাইছোঁ। আৰু যোৱাকালি এই আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ত এখন জাজমেণ্ট, অৰ্থাৎ এটা এখন নটিফিকেশ্যন জাৰি কৰা হৈছিল যে তেওঁক যিহেতু বেলৰ বাবে আপীল কৰিছিল, অৰ্থাৎ জামিনৰ বাবে তেওঁ বাৰম্বাৰ আৰু আদালতত দ্বাৰস্থ হৈছে, কিন্তু তাৰপিছতো আৰক্ষীগৰাকীক আৰক্ষীয়ে বিচাৰি নোপোৱাৰ বিষয়টোত কিন্তু এক প্ৰকাৰ ৰহস্যৰ এটা গোন্ধ পোৱা গৈছে। কাৰণ 2022 বৰ্ষৰ পূৰ্বত যদি চাওঁ, তেতিয়াহ'লে সেইগৰাকী আৰক্ষী বিষয়া পূৰ্বৰে পৰা, অৰ্থাৎ 2005 চনৰ পৰা তেওঁ ASI হিচাপে তেওঁ নিযুক্ত হ'ল। তাৰপিছত তেওঁ গুৱাহাটীৰ এণ্টি কাৰাপশ্যনৰ কাৰ্যালয়ত কৰ্মৰত আছিল, আৰু এগৰাকী শীৰ্ষ মহলৰ, অৰ্থাৎ DGP পৰ্যায়ৰ এগৰাকী বিষয়াৰ সৈতে তেওঁ অতি খুব ঘনিষ্ঠ আছিলে, অৰ্থাৎ তেওঁ সৌহাদস্বৰূপে তেওঁৰ কামত নিয়োজিত আছিল। আৰু তাৰপিছত সেই আৰক্ষী বিষয়াগৰাকীয়ে নামে বেনামে যিদৰে সম্পত্তি গঢ়িবলৈ সক্ষম হ'ল, তাৰপিছত গুৱাহাটী বা উত্তৰ গুৱাহাটী আদি বিভিন্ন প্ৰান্তত বিভিন্ন স্থানত তেওঁৰ সম্পত্তিৰ তালিকা এই মুহূৰ্তত চি এম ভিজিলেঞ্চে লাভ কৰিছে। তেওঁৰ সম্পত্তিৰ ওপৰত চকু পৰাত এক প্ৰকাৰ হতবাক হৈ পৰিছে চি এম ভিজিলেঞ্চৰ দল, আৰু তেওঁলোকে যিহেতু সেই নিজাববীয়াকৈ গোচৰটো ৰুজু কৰিছে, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফালৰ পৰা এই মুহূৰ্তত নিৰ্দেশনা জাৰি কৰা হৈছে যে চি এম ভিজিলেঞ্চে গোটেই বিষয়টো তদাৰক কৰক, তেওঁলোকে বিষয়টো খালি চাৰি চাওক, যাতে সেইগৰাকী আৰক্ষী বিষয়াৰ কুকীৰ্তিৰ যি তথ্য ফাদি লৈছে সেয়া কিমান দূৰ সত্য। কাৰণ বিহাৰত সেইগৰাকী আৰক্ষী বিষয়াৰ ঘৰ, গতিকে বিহাৰৰ আৰক্ষীৰ সৈতে বৰ্তমান অসম তেওঁ হয়তো এনেকুৱা হ'ব পাৰে যে তেওঁ বিহাৰলৈ পলায়ন কৰিছে, কাৰণ নিৰুদ্দেশ হৈ আছে। নিৰুদ্দেশ হোৱা তেওঁ ছমাহ এবছৰ নাই হোৱা, তেওঁ চাবলৈ গ'লে দুবছৰ ধৰিয়ে তেওঁ নিৰুদ্দেশ হৈ আছে। গোচৰ কেইবাটাও তেওঁৰ বিৰুদ্ধে ৰুজু হৈ আছে, আৰু তাতোকৈ ডাঙৰ কথা হৈছে নামে বেনামে অবাধ সম্পত্তি আছে তেওঁৰ নামত। নিশ্চয়, অসম আৰক্ষীৰ ফালৰ পৰা বৰ্তমান বিহাৰ আৰক্ষীৰে বৰ্তমান যোগাযোগ কৰা হৈছে, যোৱা 3টা দিন ধৰি তেওঁলোকে বিহাৰ আৰক্ষীৰ সৈতে যোগাযোগ কৰি আছে, কিন্তু বিহাৰতো বৰ্তমান কোনো ধৰণৰ সুমূত্ৰ লাভ কৰা নাই সেইগৰাকী আৰক্ষীৰ। গতিকে তেওঁ ক'ত আত্মগোপন কৰিছে, ক'ত তেওঁ নিৰুদ্দেশ হ'ল, গোটেই বিষয়টোক লৈ কিন্তু এক প্ৰকাৰ আৰক্ষীৰ অসম আৰক্ষীৰ মাজত ধন্যবাদ জনাইছোঁ আপোনাক। আৰু হয়তো তেওঁ বিহাৰত নহয়, ইমান যেতিয়া চালাক চতুৰ এগৰাকী আৰক্ষী ASI তেওঁ, গতিকে তেওঁ অন্তৰ্ধান হৈ তেওঁ এনে থকা নাই, হয়তো তেওঁ বিদেশলৈ গুচি যাব পাৰে। গতিকে গোটেইখিনি ইতিমধ্যে যিহেতু চালি জাৰি চোৱা হৈছে, তদন্ত আৰম্ভ হৈছে, খুব কম সময়ৰ ভিতৰত আটাইখিনি খবৰ পোহৰলৈ আহিব। খবৰ অব্যাহত ৰাখিম।